নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি মিনি ব্লগলৈ তো যিহেতু আজি শিৱ পূজা হয় ভাবিলোঁ এবাৰ শিৱ মন্দিৰৰ পৰাই আহোঁ তাৰপৰা গা পা ধুই গুণগুণক ৰেডি কৰি এয়া আমাৰ ঘৰৰ মন্দিৰটোতে এটা সেৱা জনালোঁ সেৱাটো জনাই এয়া টমটমত উঠিলোঁ যিহেতু আমি ওচৰে পাজৰে গ'লে মানে টমটমতে যাওঁ আৰু বেছিভাগ তারপরা এয়া গুণগুণক দেখিছেই নহয় কি ফুর্তি তাই টমটমত উঠিব পায় তাই মানে টমটমত উঠি বিৰাটেই ভাল পায় কারণ মানে জাগা জাগাবিলাক চাই যাব পারে সৰু ছোৱালী তো ভাল পায় এয়া মন্দিৰ পালো আমি গৈ মই মানে এইটো মন্দিৰত ফার্স্ট টাইম গৈছোঁ মানে নাম শুনি আছিলোঁ দেৱালয় দেৱালয় বুলি কিন্তু মই দেখা নাছিলোঁ আজি মানে মই ফার্স্ট টাইম গৈছোঁ যাই কিনে লাগিল মানে হাজোৰ মাধৱ মন্দিৰৰ নিচিনা এনেকুৱা এটা ভাব আহিল আৰু তারপরা এয়া গলোঁ গৈ কিনে দেখিলোঁ আমাৰ নন্দী বাবা বহিয়ে আছে সকলো মানুহে মানে নন্দী বাবাৰ কাণত কিবা কৈ আছে মানে মানুহে বিশ্বাস কৰে যে নন্দী বাবাৰ কাণত ক'লে ডাইৰেক্ট মহাদেৱে মানে পায় তো মনৰ আশা ফলিয়ায় ময়ো ভাবিলোঁ মোৰো মনৰ আশা অকণমান নন্দী বাবাক কওঁ তাৰপৰা মই এয়া নন্দী বাবাৰ কাণত মানে মোৰ মনৰ কথাখিনি ক'লোঁ কোৱাৰ পিছত এয়া মুখ্য মন্দিৰলৈ গমন কৰিলোঁ মুখ্য মন্দিৰত দেখিছেই নহয় মানুহৰ ভিৰ এইটো মোৰ শাহুমা মোলৈ বাচ্চাই আছে তাৰপৰা ভিতৰলৈ গ'লোঁ ভিতৰলৈ গৈ দেখিলোঁ মানে সেৱা কৰিব জেগাই নাই এয়া হৈছে মুখ্য মন্দিৰ তাতে মানে ধূপ চাকি গাখীৰ এইবিলাক দিয়ে এয়া গুণগুণক দেখিছে তাইৰ ফূৰ্তি তাৰপৰা আহি আমি অকণমান চাহ পানী খালোঁ মন্দিৰতে তাৰপৰা অকণমান মন্দিৰৰ বাহিৰৰ ফালে গুণগুণক ফুৰাবলৈ লৈ গ'লোঁ এয়া মাধৱ মন্দিৰৰ নিচিনা এটা ভাব আহে মন্দিৰটোত যিহেতু মই ফাৰ্ষ্ট টাইম গৈছোঁ তো মোৰ তেনেকুৱা লাগিছে তাৰপৰা আকৌ আমি চাহ পানী খাই ঘৰৰ ফালে বুলি বাট ল'লোঁ তাৰপৰা এয়া টমটমত আহি আমি ঘৰ পালোঁ তো ভিডিঅ'টো যদি ভাল লাগিছে চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব বাই বাই।